ধেমাজি জিলাৰ অন্তৰ্গত বৰদলনি সমবায় সমিতিলৈ দেউৰী স্বায়ত্তশাসিত পৰিষদৰ ফালৰ পৰা আৰ্থিক সাহায্য। আজি এই উপলক্ষে বৰদলনি সমবায় সমিতিত বিশেষ ৰাজহুৱা সভা সম্পন্ন। সমবায় সমিতিৰ সম্পাদক প্ৰদীপ ৰঞ্জন দত্তই আধৰা আৰু উদ্দেশ্য ব্যাখ্যা কৰা সভাত দেউৰী স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী সদস্য ৰাকেশ দেউৰীয়ে মুখ্য ব্যক্তি হিচাপে অংশগ্ৰহণ কৰে। সভাত নিজৰ বক্তব্যত নিজ পিতৃয়ে প্ৰতিষ্ঠাপক সভাপতি হিচাপে কাৰ্যভাৰ এৰি যোৱা সমবায় সমিতিখনলৈ পৰ্যাপ্ত সাহায্য আৰু আঁচনি অনুমোদন জনাব বুলি উল্লেখ কৰে। সভাই ৰাজহুৱাভাৱে সমবায় সমিতিখনৰ বাউণ্ডাৰী ৱাল প্ৰদান কৰাৰ বাবে আবেদন জনায়। এই ক্ষেত্ৰত দেউৰী স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী সদস্য ৰাকেশ দেউৰী আৰু জিন্তু চান দেউৰীয়ে উপস্থিত থাকি ৰাইজৰ আবেদনক গ্ৰাহ্য কৰি শীঘ্ৰে উক্ত আঁচনি অনুমোদনৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব বুলি ৰাইজৰ আগত বক্তব্য ৰাখে। প্ৰথম কথা হ'ল, মাননীয় দেউৰী অট'নমাছ কাউঞ্চিলৰ কাৰ্যবাহী সদস্য মাননীয় ৰাকেশ দেউৰীদেৱ আৰু আমাৰ মৰমৰ সদস্য জিন্তু চান দেউৰী আমাৰ এই সমিতিলৈ অহাৰ কাৰণে আমি তেখেতলোক দুয়োজনকে ধন্যবাদ জনাইছোঁ। আমাৰ আঁচনি বিচৰাটো উদ্দেশ্য নহয়, আমি তেখেতলোকক আজি সম্বৰ্ধনা জনাইছোঁ যাতে আমাৰ এই অভাৱসমূহ সমবায় সমিতি বুলি ক'লে এতিয়া একোৱেই নাই, আজিকালি একোৱেই নাই বুলি ক'ব লাগিব। চৰকাৰৰ ফালৰ পৰা পি ডি এছ বিষয়টো চলি থকা হৈছে যদিও অন্যান্য কোনো আঁচনি আমাৰ ইয়াত চলি থকা নাই। গতিকে আমাৰ কিছুমান পৰিকল্পনা আছে, যেনে এইবাৰ আমি ভাবিছোঁ কি এখন মডেল স্কুল, সমবায় মডেল এইটো স্কুল গভৰ্ণমেণ্ট অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ আণ্ডাৰতে হ'ব বস্তুটো, এখন সমবায় মডেল স্কুল আমি পতাৰ কথা ভাবিছোঁ। গতিকে মাননীয় আমাৰ ৰাকেশ দেউৰীদেৱক, আমাৰ দেউৰী অট'নমাছ কাউঞ্চিলৰ মন্ত্ৰী আমাৰ তেখেতক জনাইছোঁ, আৰু লগতে আমাৰ শিক্ষামন্ত্ৰী মহোদয়কো তেখেতৰ জৰিয়তে আমি প্ৰস্তাৱ পঠোৱাৰ ব্যৱস্থা কৰিছোঁ। গতিকে ভাবোঁ আমি, আৰু এটা আমাৰ বিল্ডিং এনেই পৰি আছে, আমাৰ গুদাম কাম নাই, মানে ভাঙি ছিঙি গৈছে, জৰাজীৰ্ণ অৱস্থা। গতিকে সেইখিনি আমি এখেতলোকৰ মাননীয় ডি এছ চি বিষয়বীয়াসকলক আমি দৃষ্টি আকৰ্ষণ কৰিছোঁ। আৰু আমি গৌৰৱবোধ কৰিছোঁ যাতে ৰাকেশ দেউৰী আৰু জিন্তু চান দেউৰীৰ দৰে যুৱ নেতা আমাৰ বৰদলনি সমষ্টিৰ পৰা মন্ত্ৰী হৈছে আৰু তেখেতলোকে আমাৰ এই চালুকীয়া অনুষ্ঠানটোৰ প্ৰতি মৰম চেনেহ সদিচ্ছা দেখুৱাই ইয়ালৈ আহিছে। বহুত মন্ত্ৰী আই হৈ গ'ল দেউৰী অট'নমাছত, কিন্তু অহা নাই, বহুতে আঁচনি দিছে যদিও তেনেকৈ ইমান মানে আন্তৰিকতা লোৱা নাই। তেওঁলোকে আমাৰ মাজলৈ অহাৰ কাৰণে ধন্যবাদ জনাইছোঁ। আৰু আপোনালোককো বিশেষকৈ আমাৰ মেডিয়াৰ যিসকল আপোনালোক আহিছে আমাৰ মাজলৈ, আমাৰ দুখৰ সময়তো খবৰ লৈছে, সুখৰ সময়তো আপোনালোকে খবৰ লৈ আছে কি কৰিছে কি নকৰিছে। আৰু আপোনালোকে জানিছে আজিৰ তাৰিখত সমবায়সমূহৰ অৱস্থা খুব বেয়া, চলিবলৈ টান, কৰ্মচাৰীসকলৰ দা দৰমহাৰ টান। আমি আপোনালোকে জানি আচৰিত হ'ব, আমি প্ৰায় মানে 32 মাহ আমি কোনো চৰকাৰীভাৱে কোনো কমিছন কিবাকিবি লাভ কৰিবলৈ সক্ষম হোৱা নাই। অকল বৰদলনি সমবায় সমিতিয়ে নহয়, সমগ্ৰ অসমৰ 777খন আমাৰ যি সমবায় সমিতি আছে, কোনোৱে আজিলৈকে গভৰ্ণমেণ্টৰ নিয়মীয়াকৈ আমি কমিছন পাবলৈ সক্ষম হোৱা নাই। গতিকে আপোনালোকে এই কথাবিলাক আমাৰ পৰা জানিবলৈ অহাৰ কাৰণে আমি খুব ভাল পাইছোঁ। আমি আপোনালোকৰ সংবাদ গোষ্ঠীক ধন্যবাদ জনাইছোঁ। আৰু শেষত আমাৰ মাননীয় ৰাকেশ দেউৰীদেৱ আৰু জিন্তু চান দেউৰীদেৱে আমাৰ মাজলৈ আহি অভাৱ অভিযোগসমূহ দেখি শুনি তেওঁলোকে এটা বাউণ্ডাৰী ৱাল ইয়াতে দিম বুলি আজি কথা দিছে, আৰু আমি সেইটো খুব ভাল পাইছোঁ। আৰু মই আশা কৰিম যে বাৰিষাৰ বতৰৰ ভিতৰতে এইটো হৈ গ'লে আমি অলপ বৃক্ষ ৰোপণ কৰিব পাৰিম। ধন্যবাদ। আজি সমবায় সমিতিৰ সকলো বিষয়ববীয়াক ধন্যবাদ দিছোঁ আমাক যে ইয়ালৈ মাতি সম্বোধনা অনুষ্ঠান এটা পাতিলে। আৰু পতাৰ এটাই লক্ষ্য উদ্দেশ্য, মই কথা দিয়া আছিলে দেউৰী অট'নমাছ কাউঞ্চিলৰ পৰা কিবা সমবায় সমিতিলৈ কিবা অনুদান দিব পাৰিম নেকি, আৰু সেই সূত্ৰে মই আজি নিজকে নিজে গৌৰৱান্বিত সমবায় সমিতিলৈ মানে মোৰ ওচৰত এপ্লিকেশ্যন এটা পৰিছিলে। তাৰ সন্দৰ্ভত মই ৰাইজৰ সমবায় সমিতিৰ এই বাউণ্ডাৰী ৱালটো দিম বুলি কথা দিছোঁ। আৰু অতীতৰ পৰাই মোৰ দেউতা ইয়াত এইখন সমবায় সমিতিত চেয়াৰমেন হৈ আছিলে, আৰু সেই সূত্ৰে মই দেউতাৰ মৰম চেনেহ লৈ এইখন সমবায়লৈ অনুদান আগবঢ়াইছোঁ। প্ৰথমে ধন্যবাদ জনালোঁ আপোনালোকক। মই বৰদলনি সমষ্টিৰে দেউৰী স্বায়ত্ত পৰিষদৰ সদস্য হিচাপে এই বৰদলনি সমবায় সমিতিখন মোৰ সমষ্টিতে পৰে। এই সমবায় সমিতিখনৰ বিভিন্ন সমস্যাই ভৰি আছে। মই সৰুৰে পৰা এইখন সমবায় সমিতিৰ লগতে জড়িত, ওচৰতে থাকোঁ, আৰু ইয়াত থকা আমাৰ সভাপতি ডাঙৰীয়া আৰু সচিব ডাঙৰীয়াৰ অনুপ্ৰেৰণাত মই বহুদূৰ আগবাঢ়ি গৈছিলোঁ। গতিকে এই সমবায় অনুষ্ঠানটোলৈ আহি মোৰ অনুভৱ হৈছে আজি ৰাইজে মোৰ ওপৰত যি আশা আৰু বিশ্বাসত লৈ আজি যিটো স্থানত মোক আগবঢ়াই নিলে, সেয়ে মই ৰাইজক ধন্যবাদ জনোৱাৰ লগতে এই অনুষ্ঠানটোৰ প্ৰতি যিহেতু ময়ো দায়বদ্ধ, গতিকেলৈ অনাগত দিনত সমবায় সমিতিৰ সমস্যা
সমূহৰ ওপৰত ভিত্তি কৰি কোনটো আঁচনি দিলে সমবায়খনৰ উন্নয়ন হ'ব সেই কথা বিবেচনা কৰি নিশ্চয় আঁচনি এটা প্ৰদান কৰাৰ আশ্বাস মই প্ৰদান কৰিছোঁ। আৰু লগতে আজি এই অনুষ্ঠানলৈ নিমন্ত্ৰণ জনাই যি সম্বৰ্ণা কাৰ্যসূচী এটা ল'লে সম্বৰ্ণা জনালে তাৰ বাবে তেওঁলোকক মই ধন্যবাদ জনাইছোঁ। ধন্যবাদ। ব্যুৰো ৰিপৰ্ট, অসম টুডে।